অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী জয়ন্ত মৰ্মা বৰুৱাৰ উদ্যোগত এই উৰণীয়া সেতুখন আংশিকভাৱে মুকলি কৰি দিয়াৰ সিদ্ধান্ত কৰিছে আৰু এই কথাটো জানিব পাৰি আমি সদৌ নলবাৰী ৰাইজ অতি উৎফুল্লিত হৈছোঁ, আনন্দিত হৈছোঁ। আৰু এই যিটো মুকলি কৰি দিয়া কাৰ্য, এইটোৱে নলবাৰী ৰাইজক তথা উত্তৰ অঞ্চলৰ ৰাইজৰ যথেষ্ট সহায় কৰিব। মন্ত্ৰীগৰাকীৰ এনেকুৱা পদক্ষেপক আমি সমূহ ৰাইজে আদৰণি জনাইছোঁ আৰু তেখেতৰ নেতৃত্বত নলবাৰীত আৰু বহুখিনি কাম কৰিবলগীয়া আছে। তেখেতে সকলোবিলাক আমাৰ ৰাইজৰ কাৰণে কৰিব আৰু তেখেতৰ আমি এই যিটো কৰ্মতৎপৰতা, যিটো উদ্যোগ, তাত আমি সন্তুষ্ট আৰু তেখেতৰ আমি আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। ধন্যবাদ। বিশেষভাৱে হ'লেও নলবাৰী ৰাজ্যৰ কাৰণে এইখন মুকলি কৰি দিবলৈ পাই আমি নথৈ আনন্দিত হৈছোঁ আৰু আমাৰ ডিপাৰ্টমেণ্টৰ লগতে কণ্ট্ৰেক্টৰৰ যিখিনি প্ৰশ্নৰ আজি সাৰ্থক হোৱা যেন অনুভৱ হৈছে আৰু ৰাইজৰ উৎসাহ দেখি আমি তেওঁলোকৰ সহযোগিতাৰ কাৰণে আজি এইখিনি অৱস্থালৈকে আহিব পাৰিছোঁ। সমূহ ৰাইজৰ যিখিনি মাজত হৈ থকা অসুবিধাৰ কাৰণে যে সহযোগিতাৰে আমাক আগবঢ়াই দিলে তাৰ কাৰণে সকলো ৰাইজকে ধন্যবাদ জনাইছোঁ। আৰু এই আৰবীখনৰ মুকলিয়ে যানজঁটৰ ক্ষেত্ৰত যথেষ্ট সকাহ দিব বুলি আশা ৰাখিছোঁ আৰু সকলোকে অনুৰোধ জনাম এই ৰোড ছেফটিৰ নিয়ম কানুনবিলাক মানি থাকি এই ইয়াৰে ওপৰেদি যাতে যাতায়াত কৰে, যাতে ৰোড ছেফটিৰ নিয়ম যিখিনি থাকে সকলো ৰাইজে যাতে মানি চলে। আৰু সকলো ৰাইজকে ধন্যবাদ জনাই আমি মুকলি কৰি দিবলৈ পাম। আপেক্ষিক এটা খবৰ এইটো, যোৱাকালি আমাৰ মাননীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই যেতিয়া এই সিদ্ধান্তটো লোৱা বুলি আমি গম পালোঁ, আনন্দিত হৈছোঁ আমি সমূহ নলবাৰীবাসী। কাৰণ দীৰ্ঘদিন প্ৰতীক্ষাৰ অন্তত আজি এই উৰণীয়া সেতু মুকলি হ'ল আৰু ইয়াৰ লগে লগে অকল যে যাতায়াতৰ এটা সুব্যৱস্থা হ'ব এইটো নহয়, বৃহত্তৰ আমাৰ নলবাৰী অঞ্চলত এক অৰ্থনৈতিক প্ৰভাৱ পৰিব। বিগত সময়ছোৱাত এক এটা আমাৰ অৰ্থনৈতিক ক্ষেত্ৰত, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত নলবাৰীবাসী লোকে বহুত অসুবিধাত পৰিছিল আৰু অৰ্থনৈতিক ভেটি সুদৃঢ় কৰাৰ ক্ষেত্ৰত এই উৰণীয়া সেতুৱে এক বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি আমি দৃঢ় বিশ্বাসী। আৰু আশা কৰিছোঁ যে নলবাৰীৰ যি উন্নয়নমুখী যাত্ৰা, এই উন্নয়নমুখী যাত্ৰাত এক নতুন মাত্ৰা প্ৰদান কৰা নলবাৰী হৰিমন্দিৰৰ ওচৰৰ এই উৰণীয়া সেতুৱে অনাগত দিনত আমাৰ সকলোৰে কাৰণে এক নতুন দিশ উন্মোচন কৰিব বুলি আমি বিশ্বাস কৰোঁ। গতিকে মাতৃভূমিৰ এটা ঋণ থাকে, মই ভাবোঁ যে এইটো ভালকৈ কৰি মই সেই ঋণটো শোধ কৰিছোঁ। ধন্যবাদ।